নমস্কাৰ মই মোৰ সকলো অনুৰাগীক জ্যোতিষ অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই আপোনালোকৰ লগত আলোচনা কৰি আছোঁ কিছু শুভ শুভ যোগৰ কথা বিশেষকৈ পঞ্চ পঞ্চ মহাপুৰুষ যোগৰ বিষয়ে কিছু কৈছোঁ আপোনালোকে হয়তো আগৰ ভিডিঅ'বিলাকত গম পাইছে যে আমাৰ কুণ্ডলীত পাঁচটা গ্ৰহই নিজস্ব প্ৰতিভাৰে একোটা যোগৰ সৃষ্টি কৰে পঞ্চ মহাপুৰুষ যোগ বুলি কোৱা হৈছে সেই মহাপুৰুষ বুলি কোৱা বুলি কোৱাৰ লগে লগে কাৰণ সেইকেইটা গ্ৰহৰ এটা নিজস্ব সক্ষমতা আছে যিয়ে নিজৰ দশাকালত নিজস্ব ভাৱত ফল দিব পাৰে শুভ ফল অশুভটো নহয় শুভ ফল দিয়ে সক্ষম হৈ থাকে দশা অন্তদশাকালত বা জীৱনত জাতকৰ বহুত সফলতাৰ অৰিহণা যোগায় অন্য বহুত দোষ সেই পঞ্চমুখ জগত নিজে নিজে নোহোৱা হৈ যায় হ্ৰাস পায় অশুভ জগত সেইকাৰণে কোৱা হৈছে মহাপুৰুষ আৰু এই পঞ্চমহাপুৰুষ যোগ মই আগতে কৈছোঁ আকৌ ক'লো যে এইকেইটা হ'ল কি অকল চন্দ্ৰ ৰবি ৰাহুকেতু এই চাৰিটাক বাদ দি বাকীকেইটাই এই যুগৰ সৃষ্টিকাৰক হৈ উঠে আপোনাৰ কুণ্ডলীত এই পঞ্চম মহাপুৰুষ যুগৰ যিকোনো এটা যোগ থাকিলে ছাফিচিয়েণ্ট কাৰণ সেইটো ৰাজযোগৰ নিচিনাই কাম কৰে সেইকাৰণে কৈছে এইটো খুব উত্তম বুলি কৈছে ৰাজযোগতকৈ উত্তম বুলি কৈছে তাৰমানে এনেকুৱা ফল ফলদায়ক হৈ থাকে সেইকেইটা হ'ল কি আপোনাৰ আমাৰ বিশেষকৈ বৃহস্পতি কৰে বৃহস্পতি বৃহস্পতিৰ দ্বাৰা যিটো যোগ সৃষ্টি হ'ব সেইটোক কোৱা হয় শংখ যোগ যিটো শনিৰ দ্বাৰা কোৱা সেই যোগটো সৃষ্টি হয় কোৱা হয় স্বচ যোগ যদি বুধৰ দ্বাৰা কৰা হয় তেতিয়া কোৱা হয় ভদ্ৰ যোগ মংগলৰ দ্বাৰা কৰিলে কোৱা হয় আপোনাৰ ৰুচক যোগ আৰু শুক্ৰৰ দ্বাৰা কৰিলে কোৱা হয় আপোনাৰ মালব্য যোগ এই মুখ্যতঃ আমাৰ এই পাঁচটা গ্ৰহে এই পাঁচটা যোগৰ সৃষ্টি কৰে আৰু এইকেইটা যোগকে কোৱা হয় একেলগে পঞ্চমহাপুৰুষ যোগ কিন্তু আপোনাৰ কুণ্ডলীত ইয়াৰ মাত্ৰ এটাৰ দ্বাৰাই কৰা সৃষ্টি কৰিলে সেইটোৱেই বহুত তথাপিও কিছুমানৰ কুণ্ডলীত কেতিয়াবা এনেকুৱা দুটা গ্ৰহ থকা দেখা যায় এই গ্ৰহকেইটা মুখ্যতঃ যদি কুণ্ডলীত আপোনাৰ কেন্দ্ৰস্থান বুলি কয় কেন্দ্ৰস্থানত যদি থাকে মুখ্যতঃ বিশেষকৈ আমাৰ কেন্দ্ৰস্থান বুলি কোৱাতে কুণ্ডলীখনত আমি সদায় এক চাৰি সাত আৰু দহ তাৰমানে কোৱা হয় এই চাৰি খুঁটি এই চাৰিটা খুঁটি মুখ্য খুঁটিত যিকোনো এটাত থাকিলে তাৰ মানে সেই যোগটো সৃষ্টি হৈ যায় থাকিব লাগিব তাৰ নিজস্ব ক্ষেত্ৰ ছয়ক্ষেত্ৰ অথবা তুংগী ক্ষেত্ৰ হ'ব লাগিব বা থাকিব লাগিব দৃষ্টি পৰিব লাগিব গতিকে লগ্ন যিকোনো লগ্ন হ'ব পাৰে কিন্তু যেতিয়া যোগটো সৃষ্টি কৰিব লগা হ'ব এই গ্ৰহকেইটাই বিশেষকৈ এই আপোনাৰ এক নম্বৰ ঘৰত থাকিব লাগিব অৰ্থাৎ লগ্ন ভাৱত নহয় চতুৰ্থ ভাৱত নহয় সপ্তমত নহয় দশমত তাৰমানে মুখ্যতঃ আপোনাৰ এইকেইটাৰ মুখ্যতঃ থাকিব লগা হয় একত চাৰিত সাত আৰু দহ এই চাৰিটাকে কোৱা হয় চাৰিটা খুঁটি বুলিও কোৱা হয় এই ছুৰি চাৰিটা যিকোনো এনেই যিকোনো দুটা আপোনাৰ যিটো এই চাৰি এই পাঁচটা ঘৰত কোনোবা দুটা থাকেই এনেকুৱা ঠাইত তেতিয়াও শুভ তথাপিও মই যিহেতু পঞ্চম মহাপুৰুষ জগৰ কথা কৈছোঁ ইতিমধ্যে আপোনালোকক ইতিমধ্যে মই মালব্যযুগৰ বিষয়ে কৈছোঁ আপোনালোকে গম পাইছে তাৰপিছত মই স্বচ্ছযুগৰ কথা কৈছোঁ শনিৰ দ্বাৰা চাই ল'ব দুচকযুগৰ কথাও কৈছোঁ আপোনালোকক তাৰ সুভত্ব কি এনেকুৱা যে মংগলৰ কথা কৈছোঁ শনিৰ ক্ষেত্ৰত কৈছোঁ কাৰণ বহুতৰে এটা প্ৰশ্ন আহি যায় যিকোনো ক্ষেত্ৰত থকা আৰু নিজৰ নিজৰ ক্ষেত্ৰত থকা বা তুংগী স্থানত থকা তাৰমানে প্ৰত্যেকটা গ্ৰহৰে আমাৰ সাতটা গ্ৰহ বিশেষকৈ ধৰা যায় বাকী দুটা ৰৌ আছে থাকিলে সেই দুটা ৰৌ অকণমান বেলেগ হৈ বিচাৰোতো বিশেষকৈ ৰাহুকেতুৰ গতিকে বাকীকেইটা কথা আপোনাক গম পাব কিন্তু মুখ্য কথা হ'ল কি চন্দ্ৰ আৰু সূৰ্য ৰহিৰ বাহিৰে বাকীকেইটা গ্ৰহৰ এই পাঁচটা গ্ৰহৰ আপোনাৰ কি প্ৰত্যেকৰে দুটাকৈ স্থান আছে দুটা স্থান লৈ থৈ দিছে প্ৰত্যেকটাৰ গ্ৰহ এইকেইটাৰে পাব এই যিকণে পাব আপুনি মংগল চাই মংগলৰ পাব মংগলৰ ক্ষেত্ৰত মেঘ হ'ব বৃশ্চিক হ'ব যদি শুক্ৰ চাই আপোনালোকে বৃষ পাব তোলা পাব যদি বুধ চাই আপোনাৰ মিথুন পাব কন্যা পাব যদি বৃহস্পতি চায় আপনারা সিফালে মীন রাখি পাব ধনু রাশি পাব যদি শনি চাই মকর কুম্ভ দুটা পাব তার মানে প্রত্যেকরে দুটাকে ক্ষেত্র আছে আপনাদের চাবেন কুন্দল কিন্তু বাকি এই বিশেষ করে চন্দ্র বা রবি নাই গতি এই সক্ষেত্র এই ক্ষেত্র বুঝি কলো তার বাহিৰ স্থান হয় প্রত্যেক গ্রহরে একগুটা গোটা ধৰা ধরা আছে ধৰ আপুনি যদি চাব যায় মংগলৰ তুংগী ক্ষেত্ৰ পদ হ'ব উচ্চ ক্ষেত্ৰ পদ হ'ব মকদ হয় ত্ৰি শুক্ৰৰ ক'ত হ'ব আপোনাৰ মীনদ হ'ব বুধৰ ক'ত হ'ব কন্যাত হ'ব ঠিক এনেকৈ মই যিকোনো শনিৰ যদি চাবা যায় শনিৰ যদি আপুনি চাব যায় আপোনাৰ সিহঁত হ'ব তোলাত হ'ব তুংগী গতিকে এই পাঁচটা কথা কৈছে ঠিক বাকীকেইটা বাৰু ক'ব জানে ঠিক সেইদৰে কথাটো কৈছোঁ কি এতিয়া আজি মই আলোচনা কৰিম এতিয়া আপোনালোকৰ লগত কৰিম সংস এই সংস যোগ বিশেষকৈ আপোনালোক কৈ দিছোঁ সংস যোগৰ ক্ষেত্ৰত আপোনাৰ এই সংস যোগৰ ক্ষেত্ৰত হয় কি এই যোগটো সৃষ্টি কৰে বৃহস্পতি বৃহস্পতি যদি আপোনাৰ মই যে লিখি দিছোঁ যে এক চাৰি সাত দহ কিছুমান কিতাপত আপুনি পা পাছ আৰু ন ধৰাই আছে তাৰমানে সেইকেইটা কণ কনচনটো ধৰাই আছে তাতেও ফল দে সেইটোও মানে কোৱা আছে তথাপি মুখ্য কিন্তু মেক্সিমাম মানে লেখা শাস্ত্ৰত জ্যোতিষাস্ত্ৰত মেক্সিমাম এই চাৰিটা কেন্দ্ৰ এই চাৰি খুঁটি দে মেইনটো কৰি থৈ দিছে ফলটো বেছি শুভ কৰি থৈ দিছে ইয়াৰ কাৰণ হ'ল কি যেতিয়া আপোনাৰ বৃহস্পতি মই ক'লোঁ বৃহস্পতি কি কৰিলোঁ মই যে মীন ৰাখি ধনু ৰাখি চাব আনফালে কৰ্কট ৰাখি এই দুজন নিজৰ ক্ষেত্ৰত থাকিল এই কৰ্কট ৰাখিত তুংগী হয় তুংগী মানে উচ্চ হয় সেইটো নিচস্ব ঘৰ আছে গতিকে আমাৰ আলোচ্য বিষয় হ'ল যিহেতু বৃহস্পতি গতিকে তাৰ লগত আমি জানিব লাগিব বৃহস্পতি গ্ৰহৰ কাৰকতাটো প্ৰত্যেক গ্ৰহৰ কাৰণে বৃহস্পতি কাৰকতাটো কি আহে বৃহস্পতি শুভ বুলিয়ে ক'লোঁ শুভ বুলি হোৱাৰ লগে লগে শুভ গুণটো কি জাতকৰ হ'ব পাৰে আৰু কি কেনেকুৱা ফল দিব পাৰে কাৰণ বৃহস্পতি ওলাৰ লগে লগে আপোনাৰ জ্ঞানৰ কাৰাগ্ৰহ আমাৰ প্ৰথম কথা আপোনাৰ যশ মানৰো বৃহস্পতিৰ কাৰক হৈ থাকে আপোনাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰতো বৃহস্পতি কাৰ হৈ থাকে মনত ৰাখিব তাৰ লগত অৰ্থপ্ৰাপ্তি থাকিল তাৰপিছতে আপোনাৰ কৰ্ম আনফালে আন এটা খুব সাংঘাতিক কথা কি পুত্ৰ কাৰাগ্ৰহ বৃহস্পতি পুত্ৰ কাৰাগ্ৰহ বৃহস্পতি যদি শুভ থাকে আপুনি সুপুত্ৰৰ জনকনী হ'ব সুপুত্ৰৰ জননী হ'ব লগা হ'লে সেই জাতকৰ বৃহস্পতি ক্ষেত্ৰ খুব ভাল হ'ব লাগে বহুত কথা আছে গতিকে যিবিলাক জাতক জাতিকাৰ যদি আপোনাৰ বৃহস্পতি যদি শুভ ভাৱত থাকে মুখ্যতঃ ময়ো কোৱাৰ নিচিনাই যিটো যোগ সৃষ্টি কৰে এই যোগৰ ভিতৰত পৰি যায় সেই ক্ষেত্ৰত আপোনাৰ পঞ্চম স্থানো ধৰা আছে কিন্তু কাৰণ কথা আছে মইতো কোনো কয় কেন্দ্ৰ কৰিম কিন্তু মুখ্যতঃ কিন্তু এইটো মুখ্য গতিকে আপোনাৰ পঞ্চম স্থান পুত্ৰ স্থান কোন স্থান এইকাৰণে ধৰা আছে বৃহস্পতি য'ত থাকে চাব বৃহস্পতি য'ত থাকে তাৰ পৰা বৃহস্পতিয়ে কিন্তু পঞ্চম দৃষ্টি দিয়ে সেইকাৰণে কথা আহি গ'ল বৃহস্পতি সেইকাৰণে আপোনাৰ সেইটোও ধৰি থৈ দিছে আনফালে নৱম দৃষ্টিও পৰি থাকে তাৰ ভাগ্যস্থানো ওপৰত থাকে সেইয়ে কথা গতিকে মই ক'ব গৈছোঁ এতিয়া আপোনালোকৰ যদি বৃহস্পতি যদি এইকেইটা স্থানত থাকে বিশেষকৈ ধৰক আপোনাৰ এক নম্বৰ স্থান লগ্নস্থান চতুৰ্থ স্থান মিত্ৰস্থান সপ্তম পতি বা পত্নী স্থান দশম কৰ্মস্থান যদি কৰ্মস্থানত থাকে মুখ্যতঃ আটাইতকৈ ভাল কৰ্মস্থান যদি কৰ্মস্থানত বৃহস্পতি থাকে তেনেহ'লে সেই জাতকৰ কৰ্মক্ষেত্ৰত উচ্চ অধিকারী হয় উচ্চ পদ পাব চাকরি বাকরি ক্ষেত্রে সেই জাতক খুব ভাল ধরো মানে আধ্যাত্মিক গুরু সেবাকর এই যোগ থাকে হংস যোগ তার আপনার এই জাতকে যো শিক্ষানুষ্ঠান বিদ্যাৰ ক্ষেত্ৰত এই যে কিছু অনুষ্ঠান পাতে নিজাকে শিক্ষানুষ্ঠান হওক কিবা হওক উচ্চ শিক্ষা দিয়াৰ কাৰণে বা ধৰ্ম অনুষ্ঠান ধৰ্মীয় অনুষ্ঠান খোলে এই বৃহস্পতি যাৰ থাকে সেইবিলাক যিবিলাক সেইবিলাক জাতক প্ৰায় সংসজুগৰ জাতক বিশেষকৈ যিবিলাক জাজ ন্যায় যিয়ে মানে আপোনাৰ বিচাৰ পদ্ধতিত ন্যায় দিব পাৰে সেইবিলাক বৃহস্পতি তুংগী থাকিব লাগিব হয় খেতি বা এনেকুৱা থাকিব লাগিব কেনেকুৱা কথা গতিকে কোৱা আছে যে এইবিলাক জাতক থাকিলে এই জাতক অত্যন্ত ভাগ্যশালী হয় আৰু এই জাতক অত্যন্ত সদগুণী হয় কথা আছে মই এটা আপোনালোকক মই দেখুৱাই দিলোঁ মুখ্যতঃ মইতো ক'লোঁ ইয়াত তুংগী ইয়াত তুংগী অৱস্থাত পায় আৰু আপোনাক মই কৈ দিছোঁ লগ্ন সাপেক্ষে দিলোঁ আপুনি এই জৰা এইটো লং লং লাখাৰ লগে লগে এইটো মীন লগ্ন হওক আপোনালোকক এটা কথা কৈ থওঁ যে আমাৰ কুণ্ডলী আটাইতকৈ ভাগ্যৱান ৰাখি বুলি কোৱা হয় বা লগ্ন বুলি কোৱা হয় সেইটো মীন লগ্ন এইকাৰণেই কোৱা হয় যে আমাৰ কুণ্ডলীখনৰ আটাইতকৈ ভাগ্যৱান ৰাখি মীন ৰাখি বা মীন লগ্ন ইয়াৰ অৰ্থ হ'ল যে মীনলগ্নৰ মানুহ বা মীন ৰাখি মানুহৰ যদি আপোনাৰ বৃহস্পতি যদি আপোনাৰ কৰ্কট ৰাখিত থাকে কিবা কাৰণত যদি আপোনাৰ বৃহস্পতি ধনু ৰাখিত থাকে সেই জাতক কোনেও ভাগ্য ৰোধ কৰিব নোৱাৰে সেই জাতক চাৰিজনে চাৰিজনৰ পৰা সন্মান আদায় কৰিবলৈ সক্ষমতা ৰাখে সেই জাতক খুব ভাল পৰামৰ্শ সকলোৱে এটা প্ৰবল ব্যক্তিত্ব সম্পন্ন ব্যক্তি হৈ উঠে তাৰমানে এটা বিশেষ আকৰ্ষণীয় লগ্নত থাকিলে বিশেষ আকৰ্ষণীয় ব্যক্তিত পৰিণত হয় আপোনালোকক ক'লোঁ সেই জাতকে সদায় সৎ কাম সৎ পৰামৰ্শ এনেকুৱা বিশেষকৈ সেই জাতক অত্যন্ত লগত থাকিলে সেই জাতক ক'ব পাৰি যে অত্যন্ত জ্ঞানী হয় সৃষ্টিৰ হয় দেখিবলৈ যিটো আমাৰ কোৱা হয় বৃহস্পতি দেৱগুৰু ঠিক সেই বস্তুটো বৃহস্পতি লগ্নত থকা ব্যক্তিবিলাকৰ এই গুণটো দেখা যায় তাৰমানে আপোনাৰ খুব ধিৰ হওক শান্ত স্বভাৱ আকৌ অন্যায় কৰিব নিবিচাৰে সহজতে নকৰে ঔষধ পন্থা নলয় আৰু আনেও যদি ঔষধ পন্থা লৈ পেলাই কিবা বেয়াকৈ ক্ৰিটিচাইজ কৰে তেতিয়া বৃহস্পতি গুৰু হ'লেও খং এটা আহি যায় সেই আহি যাব তথাপিতো খংটো প্ৰকাশ কৰি ৰখে ভালভাৱে বুজাই পেলাই ৰাখি দিব আৰু কথা হ'ল কি এই জাতক বা জাতিকাই সকলোকে সমান দৃষ্টিৰে চায় লগত যিবিলাকৰ বুঢ়্পতি থাকে মুখ্য কথা আৰু দ্বিতীয়তে আপোনাৰ থাকি গ'ল কি যদি চতুৰ্থত থাকি যায় আৰু মই ক'লোঁ যে যদি লগ্নত থাকে তেনেহ'লে পঞ্চম দৃষ্টি ক'ত পৰিব আপোনাৰ এই চাওক এতিয়াই লগ্ন হৈ আছে কিন্তু পঞ্চম কৈছে এক দুই তিনি চাৰি পাঁচ ইয়াত পৰিছে পঞ্চম দৃষ্টি ইয়াত লগ্ন ধৰিছোঁ ইয়াত বৃহস্পতি বৰ্তমান বৃহস্পতি নাই কিন্তু দৃষ্টি পৰি আছে ক'ত এক দুই তিনি চাৰি পাঁচ ইয়াত পৰিছে পঞ্চম দৃষ্টি ইয়াত পঞ্চম দৃষ্টি পৰিল তাৰমানে কি পুত্ৰস্থানত পৰি আছে পুত্ৰস্থান পৰাৰ লগে লগে এই জাতকৰ পুত্ৰ খুব ভাল এটা সুসন্তানৰ পিতৃ আনফালে নিজেও কিন্তু উচ্চ শিক্ষা পঞ্চম স্থান উত্তৰ স্থান এই ল'ৰা সন্তান পঞ্চম স্থান দৃষ্টি দিয়াৰ লগে লগে সেনেকুৱা কথা দৃষ্টি পৰি থাকিল আৰু গতিকে বৃহস্পতি দৃষ্টিৰ লগে লগে আনফালে আপোনাৰ নিজৰো আমাৰ ধৰা আছে উচ্চ শিক্ষা ডিগ্ৰী লেভেলটো পঞ্চমক লৈকেই ধৰা আছে নৱমটো যেনেকৈ আপোনাৰ ধৰক বিশেষকৈ মাষ্টাৰ ডিগ্ৰী বা ডক্টৰেট ডিগ্ৰী বা এনেকুৱা বিভিন্ন উপৱমৰ লগত সম্পাদিত যিহেতু পঞ্চম স্থান আমাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰ হৈ থাকে গতিকে এই জাতক নিজেও উচ্চ শিক্ষিত হ'ব আনফালে ল'ৰা ছোৱালীও খুব মানে সুসন্তান সন্তান প্ৰাপ্তিৰ যোগ হৈ থাকে যদি লগ্নত যদি থাকে মীন লগ্ন সেইকাৰণে কোৱা হৈছে মীন লগ্ন অত্যন্ত ভাগ্যশালী ৰাখি এইকাৰণে কোৱা হৈছে গোটেই কুণ্ডলীখনৰ ভিতৰত যিকোনো কুণ্ডলীৰে আনফালে মই ক'লো যে মূল কাৰণটো তাত কিন্তু নিজেও শিক্ষিত হ'ব নিজেও উচ্চ শিক্ষিত আনফালে সন্তানো নিজৰ সন্তানসকলৰ উচ্চ শিক্ষিত ব্যক্তি ঠিক সেইদৰে আপোনাৰ যদি বৃহস্পতি যদি ধৰক ইয়াত নাথাকিল ইয়াত থাকিল আপোনাৰ ধৰ লগ এইটোৱেই থাকিল বাৰু লগ ইয়াতে ধৰিলোঁ আপুনি ইয়াত থাকি গ'ল বৃহস্পতি বৃহস্পতি ইয়াত থাকি গ'ল এতিয়াও কিন্তু আপোনাৰ সেইয়ে থাকিল হংসযোগেই হৈ থাকিল লগ্ন মিন কিন্তু হংসযোগ হৈ থাকিল এই ইয়াত সংসযোগ হোৱাৰ লগে লগে এই জাতক যিহেতু কৰ্কট ৰাখিত উচ্চ হৈ থাকিল গতিকে জাতক বিশেষকৈ এটা কথা ক'ব পাৰি জাতকৰ আনকি বিশেষকৈ নিজে মইতো ক'লোৱেই জাতক উচ্চ ডিগ্ৰী জাৰিত হ'বই খুব যিকোনো চাকৰি বাকৰি ক্ষেত্ৰত হওক সমাজত এটা খুব উচ্চ আসনত গুচি যাব যিহেতু তুংগী হৈ থাকিল যি পজিশ্যনতে নকৰক কাম তাতে আগবাঢ়ি যাব ঠিক সেইদৰে আপোনাৰ যদি লগ্ন সাপেক্ষে যদি আপোনাৰ দশম স্থানত পৰি যায় ইয়াত পৰে ইয়াত লগ্ন থাকিলে আপোনাৰ লগ ইয়াত হ'ল সপ্তম অষ্টম নৱম দশম ইয়াত আপোনাৰ বৃহস্পতি থাকিল এই জাতকৰ কাৰণে অত্যন্ত কৰ্মস্থান অত্যন্ত হ'বই লাগিব যিমান বাধা নাহক কিয় সকলো বাধা মানে কটা ফুটা কৰি সেই জাতকে এটা সময় ধৰিও ফকাছোত আহিবই ইয়াৰ কাৰণটো ক'ত জানেনে এই যে আমি যি সংস কৰি থৈ দিছে এইকাৰণে কথা হ'ল কি আপোনাৰ পুখুৰীত যিমান লেতেৰা নহওক কিয় ৰাহাই যেতিয়া পানী খাব বা কিবা খাব তাত চেকিফালে খাব তাৰমানে ভাল ভালটো খাব আধাৰে খালেও তাৰমানে কোৱা আছে যে বিশুদ্ধ নিজে মানে ৰিফাই যিটো আমাৰ কোৱা হয় গম পালেনে আপোনালোকৰ কথাটো কৈছোঁ চেকিফালে খাব যে অমৃত চেকী খোৱা বুলি কোৱা নিচিনা হাঁহে ৰাসাহী তাত কিবা খালে খাদ্য খালে অথচ বোকাৰ মাজতে খাইছে কিন্তু বোকা ছাই থৈ যাব কি তাৰ পৰাও আচল খাবা খাদ্যখিনি খাব ঠিক সেইদৰে ই যিকোনো যিমান বিপদ আপদ নাথাকক কিয় যদি কৰ্মস্থানত থাকে সেই জাতকৰ যিমান নহওক কিয় শেষ মুহূৰ্তত সকলো বাধা বিঘিনি আঁতৰাই উচ্চ শিক্ষৰত গুচি যাব এদিনলৈও কৈ থ'লোঁ মই এইটো সাংঘাতিক কথা প্ৰথম অৱস্থাত আহিব পাৰে কাৰণ বিভিন্ন গ্ৰহ বিভিন্ন অৱস্থানলৈ আহিব পাৰে কিন্তু সময়ৰ লগে লগে প্ৰথম অৱস্থাত আহিলেও সমস্যা সকলো সমস্যা কাপ চাইট কৰি থৈ নিজৰ নিজৰ পজিশ্যনত গুচি যাব গতিকে এনেকুৱা আপোনাক কোৱা আছে বিশেষকৈ আনফালে যদি সপ্তমত হয় এইটো বস্তু সপ্তমত হ'ল সপ্তমত থাকি গ'ল আপোনাৰ সপ্তমত মানে এনেকুৱাকৈ বুজি মই বুজাব গৈছোঁ আপোনালোকক ধৰক আপোনাৰ ধৰক ইয়াক ইয়াত বৃহস্পতি নহয় ইয়াক দৰে লগ নহ'লে এইটো লগ্নৰ কথা হ'লোঁ সপ্তম এইটো বাদ দিয়ক এইটো লগ এইটো হ'ল তাৰমানে কি হ'ল মিথুন লগ্ন হ'ল মিথুন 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 লগ্ন হ'ল মিথুন লগ্নৰ সপ্তমত কি কৰি নহয় ঠিকে আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত সপ্তম স্থান সেই মিথুন মিথুন লগ্নৰ সাপেক্ষে সপ্তম স্থান হ'ল এইটো সংসজকেই হ'ব কিন্তু ইয়াৰ ফলটো কি হ'ব চাব সপ্তম স্থান হোৱাৰ লগে লগে সেই জাতকৰ পত্নী অত্যন্ত মানে আপোনাৰ ভাল যিটো বুলি কয় ভাল গুণ ভাল গুণৰ গুণযুক্ত মানে পত্নীৰ লাভ ধনুৰাশিত থাকিল বা সপ্তমত যদি থাকে যিকোনো লগ সাপেক্ষে কথা আছে কিন্তু সপ যিকোনো লগত লগ্ন সাপেক্ষেও হ'ব কিন্তু সপ্তম স্থান কৰিব লাগিব কথাটো কথা আহি পৰিব ধৰ এতিয়া ইয়াত যদি বৃহস্পতি থাকিল কাৰ হ'ব এইটো বৃহস্পতি ইয়াত থাকিল তেতিয়াহ'লে এইটো মকৰ এইটো এইটো মানে আপুনি এতিয়া লগ্ন হ'ব লাগিব মকৰৰো হ'ব লাগিব ঠিক এইদৰে যে ইয়াত থাকিল ইয়াত এইটো বৃহস্পতি অঁ এইটো বৃহস্পতি নহ'ব ইয়াত লগ্ন হ'ব লাগিব ইয়াত লগ্ন হ'ল বৃহস্পতি ইয়াত থাকিল সপ্তম স্থান হ'ব ঠিক তেনেকুৱা কথা তাৰমানে স্থান কিন্তু ইয়াৰ পৰা পৰিৱৰ্তন হ'ব নোৱাৰিব বিশেষকৈ আপোনাৰ কৰ্কট অথবা মীন অথবা ধনুৰ পৰা ছাইড হ'ব নালাগে নালাগিব তাত থাকিব লাগিব কিন্তু লগ লৈ যিকোনো লগৰ সেনে হিচাপত আহি যাব মই যদি দেখুৱাই দিলোঁ ক'ত কেনেকুৱা আহি যাব ঠিক সেইদৰে বস্তু এই জাতকৰ পত্নী অতি সদগুণী হ'ব সদগুণী পত্নী হয় আমাৰ যি কয় খু প্ৰতিব্ৰতা বৃহস্পতি যাৰ থাকে মানে বিশেষকৈ সপ্তমত যি যাৰ বৃহস্পতি থাকে সেইবিলাক সেনেকুৱা হয় আনফালে বহুত কথা আহি পৰে এইটো এতিয়া এইটো কথালৈকে এইটো আপোনাৰ যিহেতু ইয়াত থাকি গ'ল না সেই কথা থাকিব লাগে ইয়াত নহ'লে ইয়াত নহ'লে ইয়াত তিনিটা তিনিটা স্থানত যেনেকৈয়ে নহওক যেনেকৈ সপ্তম স্থানটো পাব লাগিব হ'ব লাগিব তিনিটা খেলত পাব লাগে হ'লে আপোনাৰ এইকেইটাতে আহি যাব হয় লগ ইয়াত হ'ব লাগে তেতিয়া সপ্তমত দছে আঁকিব লাগিব ইয়াত লগ্ন হ'ব লাগিব ইয়াত পাব ইয়াত দশী ইয়াত লগ ইয়াত পাব তহঁতো গম পালে এনেকুৱা বস্তু চাব লগা হৈ যায় গতিকে যিকেই নহওক আপোনাৰ বিশেষকৈ যদি সপ্তম স্থানত এই হিচাপত সপ্তম স্থান পৰি যায় বিশেষকৈ আৰু এইকেইটা স্থান হয় বিশেষকৈ মীন হওক ধনু হওক মকৰ অকী কাৰেকশ্যন কৰ্কট হওক সেই স্থানকেইটা যদি থাকি যায় সপ্তম স্থান হৈ যায় তাত যদি বৃহস্পতি ৰাখে তেতিয়াও আপোনাক আনফালে কোৱা আছে যদি আপোনাৰ কিবা কাৰণে ধৰক পৰিবাৰটো অকণমান খেলি মেলি নিজৰ পাণ্ডিত্য গুণ নিজৰ ব্যক্তিগত নিজস্ব গুণৰ দ্বাৰা বৃহস্পতি গ্ৰহই নিজে নিজৰ পৰিবাৰক সৎ পথ আনিবলৈ সক্ষমতা ৰাখে এইটোৱে কথা মানুহ কয় মানুহৰ চৰিত্ৰিক কথা আছে যে মানুহৰ চৰিত্ৰ অভ্যাস ভগৱানে দায়িত্ব লোৱা নাই এইটো কিন্তু মনত ৰাখিব এইটো বৰ সাংঘাতিক কথা যে মানুহৰ চৰিত্ৰ আৰু অভ্যাস মানুহক মানৱক নিজস্বভাৱত এৰি দিছে কিন্তু বাকীক দিয়া নাই কাৰণ বাস্তৱ ক্ষেত্ৰত চাব পাৰে মই কৈ দিছোঁ আজি মই শিৱিকা আলোচনা কৰোঁ মই কেতিয়াবা ক'ম আপোনালোকক কি কাৰণ কৈছোঁ আপুনি নিজে দেখিছে দেখিব এজন মানুহ মদ পানী নাখায় খুব ভাল এটা সময়ত দেখিব যি ৰাস্তা কাষত পৰি আছে মদ খাই এজন মানুহে যোৱাৰ ওচৰত নামেই নলয় কিন্তু এটা সময়ত ভাল জোৱাৰি হৈ গৈছে একদম বা কেতিয়াবা যোৱা খেলিছে আৰু এটা সময়ত সি যোৱা বাদ দিছে কোনোবাই মদ খাই এটা সময়ত খুব মদ খালে এটা সময়ত বি তৃষ্ণই মদ বাদ দিলে দেখিব আপুনি পাঁচটা যিমান তাৰমানে কি চৰিত্ৰ মানুহৰ নিজস্বভাৱে সংসাধন কৰিব পাৰে ঠিক অভ্যাসেই আপুনি যদি ইচ্ছা কৰে ৰাতিপুৱা ওচাৰে পাঁচটাৰে উঠিম আপুনি সদায় ৰাতিপুৱা পাঁচটা উঠিব পাৰিব নহয় বুলি মই আঠাত উঠিম আপুনি আঠটা উঠিব পাৰিব অভ্যাস নিজৰ ওপৰত সেইকাৰণে কৈছে যে চৰিত্ৰ আৰু অভ্যাস ভগৱানে হস্তক্ষেপ কৰা নাই বুলি কৈছে মাধৱৰ নিজস্ব শবত কিন্তু আৰু দায়িত্ব দি থৈছে কৰ্মফল নিজৰ কৰ্মফল নিজে ভোগ কৰিব নিজৰ চৰিত্ৰ কাৰণে নিজৰ কৰ্ম নিজে ফল কৰিব আৰু তাৰ ফলদাতা শুনি হ'ব শনিক থৈ দিছে আমাৰ জ্যোতিষাস্ত্ৰত শনিৰ ফলদাতা কৰ্মফলদাতা তুমি ভাল কৰ্ম পাবা কৰবা ভাল ফল পাবা তুমি বেয়া কৰ্ম কৰিবা তুমি বেয়া ফল পাবা বছ এৰিছোঁ আপোনালোকে নিশ্চয় গম পালে সংসযোগৰ বিষয়ে গতিকে যিসকলে চাই আছে আগৰ ভিডিঅ'বিলাক চাই আছে এই পঞ্চম মহাপুৰুষ যোগ মাজত সংসদ যোগটো এটা অত্যন্ত উৎকৃষ্ট যোগ আৰু যিহেতু এই যোগটো সৃষ্টি কৰে দেৱগুৰু বৃহস্পতি এই জাতক কেতিয়াও অসৎ পন্থাৰে ধন উপাৰ্জন নকৰে নকৰিলেও যিহেতু নিজস্ব গুণত খুব ওপৰলৈ গুচি যাব খুব গমেই পাইছে আপোনালোকে আমি দেখা পাইছে যে টকা পইচাৰ অভাৱ নাই কিন্তু মানুহজন মানে কোনো আঙুলিত কথা ক'ব নোৱাৰে সকলোৱে সন্মান কৰিব লগা হয় কিছুমান ব্যক্তিক আজিলৈ হেৰিছোঁ নিশ্চয় ভাল পালে আৰু ইয়াৰ পিছত এটা যুগ থাকিল সেইটো হ'ল ভদ্ৰ যোগ যিটো আমাৰ বোধৰ দ্বাৰা গঠন হয় ভদ্ৰযুগ এই ভদ্ৰ যোগৰ বিষয়ে ক'ম যিসকলে নতুনকৈ চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈকে এৰিলোঁ সকলোৰে মংগল কামনা কৰিলোঁ সকলোৱে ভালে থাকক